নমস্কার আশা করছি আপনার সকল ভালে আছে আজি আমি আলোচনা করিম এজনী মাইকী গাহরি যেটা প্রেগনেন্ট হয় বা প্রেগনেন্ট অবস্থাত আমি কীদরে গাহরিজনীর যত্ন লব লাগে বা দরে আমি কেয়ার লাগে এই বিষয়ে আমি আলোচনা করিম কারণ ভালকে যত্ন নক কমকে পালি পান্সটা বহুত বেশি থাকে আর কেতিয়াবা কি হয় যত্ন নক পেটর ভিতরতে দুটা তিনটা পালি মরি যায় গিকে সেই কারণে আমি যেটা গাহরি যদি প্রেগনেন্ট হয় বা প্রেগনেন্ট অবস্থা আমি কিছু সাবধান হব লাগিব আৰু কিছু কথা জানিব লাগিব গিয়ে বন্ধুসকল যি সকলে মোর চ্যেলত নতুন আপনাদের মর চেনেলটো সাবস্ক্রাইব করে লব আর লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আগলৈ যিমানবোৰ ভিডিঅ'জ মই আপলোড কৰিম আপোনালোকে পাই থাকিব তেন্তে বন্ধুসকল দেৰি নকৰি আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধুসকল প্ৰথম জানিবলগীয়া কথাটো হৈছে গাহৰিজনীক ছাৰ্ভিচত দিয়াৰ এসপ্তাহৰ পিছৰ পৰাই আমি কি কৰিব লাগিব আডাৰটো লাহেকৈ কমাই দিব লাগিব মানে একেবাৰে কমাব নালাগে লাহেকৈ আমি কমাই গৈ থাকিব লাগিব এজনী মাইকী গাহৰি এশ সিদ্ধ দিনত পালি দিয়ে মা তিনি হপ্তা সপ্তাহ দিনত তো আপোনালোকে লাহেকে দানাটো কমাই গৈ থাকিব লাগিব একবারে কমাব লাগে প্রথম মাহত অলপ কমাই দিব তাৰপিছত দ্বিতীয় মাহত অলপ কমাই দিব তার তৃতীয় মাহত অলপ কমাই দিব তাৰপিছত ইফালে থাকিল তিনি সপ্তাহ তিনি দিন তো তিনি সপ্তাহ তিন দিনৰ কারণে আর অলপ কমাই দিব তো এনেকৈ আপোনালোকে লাহেকৈ কমাই কমাই আধাটু মানে দি থাকিব একেবাৰে কমাই দিলে মানে ভাল নহব তো আপোনালোকে লাহেকে এনেকে ধুনিয়াকে হেৰিটো বনাই লব আৰু এনেকে কমাই গৈ থাকিব আৰু ভাল পুষ্টিকৰ আহার আমি দিব লাগিব খাবলৈ ভাল নিউট্রিশান থকা খাদ্য দিব লাগিব যে মৈগুড়ি তারপি গোমধানের আৰু জি হকলে। কমাৰ্চিয়েল ফিড খুৱায় আপোনালোকে কমাৰ্চিয়েল ফিড খুৱাব পাৰিব আৰু মাজে সময়ে বন্ধুসকল আপোনালোকে যদি পাৰে বন্ধাকবিৰ পাত ফুলকবিৰ পাত এনেকুৱা আপোনালোকে তেওঁলোকক খাবলৈ দিব পাৰিব কিন্তু ঔষধ মৰা হ'ব নালাগে আজিকালি মানে বহুতে ঔষধ মাৰে গতিকে ঔষধ মৰা হ'ব লাগে আপোনালোকে যদি ঘৰতে খেতি কৰে তেতিয়াহ'লে আপোনালোকে দিব পাৰিব কাৰণ এইবিলাক মানে তেওঁলোকৰ কাৰণে ভাল বাধাকবির পাত ফুলকির পাত আর বিভিন্ন ধরনের মানে হেউজিয়া পাত লিভস বিলাক মানে ভাল ভালো কারণে গতি এইবাক আপোনালোকে যিটো ভাল হয় দিব পারিব দিবক খাবলে তারপিছল পানি দিব ঠিকমতে খাবলে পাব লাগিব আৰু প্রেগনেন্ট গাহরিক এটা সেলত এটা ৰুমত দুটা তিনটা নারাখ কাৰণ তেওঁলোকৰ মাজত কাজিয়া হয় আৰু মানে কাজিয়া হ'লে তেওঁলোকে পিছল খাই পৰিব পাৰে আৰু যদি পিছল খাই পৰে তেতিয়াহ'লে পোৱালি মানে নষ্ট হোৱাৰ মানে নষ্ট হোৱাৰ চান্সটো পূৰা থাকেই তাৰমানে গতিকে সেইকাৰণে আমি সাৱধান হ'ব লাগিব আৰু আপোনালোকে দেখিছে মই এটা ৰুমতে দুটা গাহৰি ৰাখিছোঁ আৰু মই দুজনীকো বান্ধি ৰাখিছোঁ ৰছীদি বান্ধি ৰাখিছোঁ যাতে তেওঁলোকে কাজিয়া কৰিব নোৱাৰে বা কাজিয়া লাগিব নোৱাৰে তো আপোনালোকেও এনেকৈ বান্ধি ৰাখিব পাৰিব তাৰপিছত আপোনালোকে যদি খোলা খোলাকৈ এৰে গাহৰিজনীক মানে কেতিয়াবা কেতিয়াবা আপোনালোকে যদি খোলাকৈ এৰে তেতিয়াহ'লে যেতিয়া প্ৰেগনেণ্ট হ'ব বা প্ৰেগনেণ্ট অৱস্থাত আপোনালোকে গাহৰিজনীক খোলাকৈ নেৰিব কাৰণ খোলাকৈ এৰিলে কিবাকৈ হয়তো বেলেগৰ বাৰীতো যাব পাৰে তো এলাকা আরো মানে কবা কবি দি হয়তো মানে পাৰে তো তেতিয়াও মানে পোৱালি নষ্ট হোৱাৰ চান্সটো থাকে তো সেইকাৰণে আমি গাহৰিজনীক কেতিয়াও খোলাকে এৰিব নালাগে আৰু প্ৰেগনেণ্ট অৱস্থাত যেতিয়া গাহৰিজনী প্রেগনেন্ট হৈ থাকিব তেতিয়া কোনো ধৰণৰ আমি এণ্টিবায়টিক টেবলেট বা এণ্টিবায়টিক ইনজেকশ্যন ব্যৱহাৰ কৰিব নালাগে কাৰণ এণ্টিবায়টিক টেবলেটেই হওক বা ইনজে ইঞ্জেকশ্যনে হওক মানে ব্যৱহাৰ কৰিলে পোৱালিবিলাক নষ্ট হ'ব পাৰে মানে নষ্ট হ'ব পাৰে নহয় নষ্ট হ'বই এণ্টিবায়টিক যদি আপোনালোকে ব্যৱহাৰ কৰে বা প্ৰেগনেণ্ট গাহৰিক যদি খুৱায় বা ইনজেকশ্যনে দিয়ে বা টেবলেট খাবলৈ দিয়ে পোৱালিবিলাক নষ্ট হ'বই সেইকাৰণে প্ৰেগনেণ্ট গাহৰিক কোনোদিনে আপোনালোকে এণ্টিবায়টিক টেবলেট খাবলৈ নিদিব বা আপোনালোকে এণ্টিবায়টিক ইঞ্জেকশ্যন কোনোদিনে আপোনালোকে প্ৰেগনেণ্ট গাহৰিক নিদিব তো বন্ধুসকল আজিলৈ ইমানে আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি আপোনালোকৰ কিবা জানিব লগা থাকে আপোনালোকে কমেণ্ট কৰিব আৰু মই যিখিনি জানো মোৰ নিজৰ অভিজ্ঞতাৰ পৰা আপোনালোকক নিশ্চয় জনাবলৈ চেষ্টা কৰিম তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ